নমস্কাৰ, মোৰ নাম শ্ৰী সম্ৰাট দলৈ। মই কাৰ্বি আংলঙৰ হয়। মই প্ৰায় 2 মাহমান আগত উদগতি জব কনচালটেঞ্চিৰ লগত জড়িত হৈছিলোঁ। মই তেখেতসকলৰ তাত ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ। ছাৰহঁতে মোক শিকাইছিলে যে জব এটা পাবলৈ বা কৰিবলৈ বা ইণ্টাৰভিউ দিবলৈ কেনেধৰণে প্ৰিপেৰেশ্যন কৰিব লাগে, কেনেধৰণে ইণ্টাৰভিউ দিব লাগে, কেনেধৰণে প্ৰিপেৰেশ্যন কৰিলে ইণ্টাৰভিউত পাছ কৰিব পাৰি, সেইবোৰ মই ছাৰহঁতৰ পৰা শিকিছিলোঁ। আৰু তেনেকৈ যোৱা এমাহমান আগত মই গডৰেজ এগ্ৰ'ভেট নামৰ কোম্পানীটোত, এইটো ভাল কোম্পানী হয়, এইটোত মই ইণ্টাৰভিউ দিছিলোঁ আৰু ছাৰহঁতে পঠাইছিলে গুৱাহাটীত। তাৰপিছত যোৱা এসপ্তাহ আগত মোলৈ ফোন কল আহিছে যে কলকাতাৰ পৰা হেড অফিচৰ পৰা ফোন আহিছে যে মই জবটো পাবলৈ সক্ষম হৈছোঁ, চিলেকশ্যন হৈছোঁ। তাকে উদগতি জব কনচালটেঞ্চিক আৰু ছাৰক বহুত বহুত ধন্যবাদ। আৰু তোমালোকে যোনে যোনে চাই আছা, তোমালোকেও উদগতি জব কনচালটেঞ্চিৰ লগত কণ্টেক্ট কৰিব পাৰা। তোমালোকৰ যদি জব এটা কৰিব মন আছে ভাল ভাল কোম্পানীত, বহুত ভাল কোম্পানী ছাৰহঁতে ইণ্টাৰভিউ দিবলৈ পঠায়, কণ্টেক্ট কৰি দিয়ে। আৰু ছাৰহঁতক বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকেও বা তোমালোকেও ছাৰহঁতৰ লগত কণ্টেক্ট কৰি জব এটা পাবলৈ সক্ষম হ'বা বুলি আশা কৰিছোঁ। ধন্যবাদ।